অস্তিত্ব আন্দোলন ৰজাঘৰলৈ আহ্বান। ৰাইজে পাতিলে ৰজা দেশখন আগুৱাই নিবলৈ, ৰাইজে পঠালে মন্ত্ৰী সেনা গাঁৱৰ পৰা ৰাজসভালৈ। ক্ষমতাৰ খকত ৰাজনীতিৰ বলত, ক্ষমতাৰ খকত ৰাজনীতিৰ বলত অন্ধ হৈ ৰজাই পিঠি দিলে প্ৰজা, মন্ত্ৰী সেনাই পাহৰিলে গাঁও, দেশখন ৰখা তলে যাওঁ যাওঁ, দেশখন ৰখা তলে যাওঁ যাওঁ। শুন হেৰৌ ৰজা, শুন হেৰৌ ৰজা, পাহৰি নাযাবি প্ৰজা, ৰাইজেহে দিছে তোক ৰাজসিংহাসন, ৰাইজকো দিছ তই অনেক বচন। ৰাইজেহে দিছে তোক ৰাজসিংহাসন, ৰাইজকো দিছ তই অনেক বচন। ক্ষমতাৰ বলত বলিয়ান হৈ, ক্ষমতাৰ বলত বলিয়ান হৈ, পাহৰি নাযাবি তই তোৰ মুখৰ বচন, পাহৰি নাযাবি তই আকৌ আহি আছে নিৰ্বাচন। ক্ষমতাৰ বলত বলিয়ান হৈ, পাহৰি নাযাবি তই তোৰ মুখৰ বচন, পাহৰি নাযাবি তই আকৌ আহি আছে নিৰ্বাচন। ঔ ৰজা বোপাই, ঔ ৰজা বোপাই, তই দেখিছনে নাই, তই শুনিছনে নাই, অসমত তেতিয়া অসমীয়া মানুহৰে অস্তিত্বৰ আন্দোলন। ৰজা আৰু প্ৰজাৰ মাজত, ৰজা আৰু প্ৰজাৰ মাজত হবলৈ নিদিবি ৰণ, ৰজা হৈও তই যদি বিদেশীক কৰ আমন্ত্ৰণ, ইতিহাসে কি বুলিব তোৰ এই শাসন। এনে শাসনৰ প্ৰতি মোহ ভংগ আজি, এনে শাসনৰ প্ৰতি মোহ ভংগ আজি, অসমৰ প্ৰতি জনগণ, অসমৰ প্ৰতি জনগণ। এফালে এফালে বিদেশী খেদিবলৈ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী, আনফালে আকৌ বিদেশী আনিবলৈ নাগৰিকত্ব সংশোধনী বিধেয়ক। কথাবোৰ কিবা খেলি মেলি অংক, অথলে যাব নেকি অসম আন্দোলন, অথলে যাব নেকি অসম আন্দোলন, পাহৰি নাযাবি ঐতিহাসিক অসম চুক্তি, পাহৰি নাযাবি 855 জন শ্বহীদৰ ৰঙা তেজ। হেৰৌ ক্ষমতা লোভী ৰজা, হেৰৌ ক্ষমতা লোভী ৰজা, প্ৰজাক নামানিলে দুনাই নাপাবি ৰজা, ধৰ্মৰ নামত বিভাজন আনি অসমক নিদিবি ধৰ্মগ্লানি, শান্তি সম্প্ৰীতিৰে আই অসম, য'ত চলিব অসমীয়াৰ হে বাণী। শান্তি সম্প্ৰীতিৰে আই অসম, য'ত চলিব অসমীয়াৰ হে বাণী। শুন হেৰৌ ৰজা, শুন হেৰৌ ৰজা, শুন হেৰৌ সেনাপতি, হাৰে থাকিও টোপনিৰ ভাও নধৰিবি, ভূতৰ অংক কৰি দেশলৈ বিদেশী নানিবি। জনতা জনাৰ্দনক আওকাণ কৰিলে, জনতা জনাৰ্দনক আওকাণ কৰিলে বোপাইহঁত, তহঁতেও শান্তি নাপাবি, তহঁতেও শান্তি নাপাবি। ডেকা বুঢ়া আজি ৰাজপথত, ডেকা বুঢ়া আজি ৰাজপথত, ছাত্ৰ ছাত্ৰী আজি প্ৰতিবাদত, ৰাইজে নামানে তহঁতৰ কথা, কিয়নো নুবুজ তহঁতে ৰাইজৰ ব্যথা। যদি নামান ৰাইজৰ কথা, ইতিহাসৰ পাতত আজিৰ সময়ত লিখা থাকিব জনবিৰোধী শাসন গাথা। জাতিৰ সংকট, ভাষাৰ সংকট, জাতিৰ সংকট, ভাষাৰ সংকট, এতিয়া ভেটিটো ৰাখিবলৈও অসমীয়াৰ অনশন ধৰ্মঘট। অস্তিত্ব হেৰুৱাৰ ভয়ত, প্ৰতিবাদত সকলো ৰাজপথত, অসমীয়া আজি অসমতে নাঙঠ, অসমীয়া আজি অসমতে নাঙঠ। নতুন চামে চিঞৰিছে, প্ৰবীণ সমাজে চিঞৰিছে, শিল্পীয়ে প্ৰতিবাদৰ গান জুৰিছে, কৃষকে প্ৰতিবাদী হৈ চিচিছে, আমাৰ কথা শুন, জনতাৰ আহ্বান শুন। চৰকাৰে সকলোকে অপৰাধী সাজিছে, পুলিচ লগাই মাৰিছে, খেদিছে। জুই জ্বলিছে জুই, জুই জ্বলিছে জুই, বিদেশী খেদাৰ জুই, বিদেশী ননাৰ জুই।
আকাশ বতাহ কপাই রজা ঘর প্ৰতিবাদ আকাশ বতাহ কপাই ৰজা ঘৰ প্ৰতিবাদ খিলঞ্জীয়া অসমীয়া জিন্দাবাদ আই আমাৰ পৰম আইৰ পূজাই ধৰম যুঁজি যুঁজি হলেও আইৰ মান ৰাখি সদায়ে কম জয় আই অসম জয় আই অসম জয় আই অসম